Abelir Rodali Osimole Batpuli ইয়াত ইমান কষ্টৰে কাম কৰি আছ, এফালে নিশাৰ অৰুণাভে বহি কথা পাতি আছে, কিমান যে হেপি সিহঁত। সঁচাকৈ মিছাকৈ কিয় ক'ম, অৰুণাভে নিজে কৈছে। অৰুণাভে কৈছে নিশা হেনো তাৰ জীৱনৰ বেষ্ট গিফ্ট ভগৱানে পঠিওৱা। কথাষাৰ শুনি বৰ দুখ লাগিল। দাদা, এই বৌ ঘৰত থৈ আবুইছ, কিমাননো এনেকৈ দুখ কষ্ট সহ্য কৰি থাকিব ন বৌ? নাই, মই নাযাওঁ, ইয়াতে থাকিম, মই ইয়াতে থাকিম। থাক তেনেহ'লে, অৰুণাভ আৰু নিশাৰ সুখবোৰ চাই তই যদি সুখী হ'ব পাৰ, আমাৰনো ক'বলগীয়া কিটো আছে। হেৰি নহয়, অৰুণাভে তোমাক মাতিছিল, মোক বিচাৰিছে। অঁ, চিঞৰি কৈছিল যে কাম কৰা মানুহজনীক মাতচোন, যে ৰুমটো মচিব লাগে। তাৰপিছত আকৌ চিঞৰি কৈছিল যে কাম কৰা মানুহজনীক ক নিশা আৰু মোৰ ৰুমটো চাফা কৰি দিবলৈ। অঁ, চিঞৰিছিল যে আমাৰ ৰুমটো চাফা। বেচেৰীজনী কান্দিয়ে দিলে, কি কৰিবি আৰু, কপালৰ দোষ। তাকেহে, সাধাৰণতে এইবোৰকে মানুহে কুলক্ষণী বুলি কয়। হয় নেকি? অঁ, বল যাওঁ। দাদা, এনেকৈ টেনশ্যন লৈ নাথাকিবচোন, বয়েও আজি চিন্তা কৰি কৰি কি হ'ল আজি দেখিছে নহয়। কিন্তু কাৰ বাবে? মোৰ বাবেতো হ'ল, আৰম্ভণিটো ময়ে কৰিছিলোঁ। বাৰে বাৰে ভুলবোৰ নিজৰ গাত পাতি নল'বচোন। কি কৰিম, মই তাইক চাই থাকিব পৰা নাই, এনেকৈ মই তাইক কোনোদিনে দেখা নাছিলোঁ। অৰুণাভ দাই বক চিনিব পাৰিলে সকলো ঠিক হৈ যাব, আৰু এইদিন খুব সোনকালে আহি আছে। এনেকৈ দাদা ধৈৰ্য ধৰকচোন। মানুহে কয় মানুহৰ জীৱনত একালত দুখ একালত সুখ হয়, কিন্তু এই ৰুদালীৰ জীৱনত সুখে তিলমাত্ৰ ভুমুকি মাৰি আঁতৰি গ'ল। এতিয়া সকলোবিলাক ভগৱানৰ ওপৰতেই এৰি দিছোঁ। মনৰ দুখবোৰ ভগৱানৰ ওপৰত এৰি দিছোঁ দেউতা, কিন্তু নিজৰ ভুলবোৰ আৰু ভনীজনীক এৰি দিব পৰা নাই। মনটোকতো সান্ত্বনা দিবই লাগিব, আজি ইমান দিনে অৰুণাভৰ ৰুদালীৰ কথা এবাৰো মনত নপৰিল, আৰু চাগে কেতিয়াও নপৰিব।
এইবোৰ দুখ বুকুত লৈ পিতৃ পৰিচয় নোহোৱাকৈ এটা সন্তান কোচত তুলি তাই কি সাহস জীৱনত আগবাঢ়িব? সময় বিচাৰিলে পাৰিব, আৰু যদি নিবিচাৰে নোৱাৰে। সময় বিচাৰিলে পাৰিব, আৰু যদি নিবিচাৰে নোৱাৰে। দেউতা, তুমি কি আশাবোৰ একেবাৰে এৰি পেলাইছা? যিদিনা তাইক বিয়া দি গোত্ৰ ছিঙি উলিয়াই দিছিলোঁ, সিদিনা মনৰ মাজৰ সম্পৰ্কৰ জুৰিডাল আৰু বেছি কটকটীয়াহে হৈ পৰিছিল। ছিঙিব মই কেতিয়াও পৰা নাছিলোঁ, কিন্তু এতিয়া যেন মই পলাব বিচাৰিছোঁ। তাইৰ মুখখন মই মূৰ তুলি চাব নোৱাৰা হৈছোঁ। তাইক জোৰ কৰি হ'লেও লৈ আহোঁ বোলা, নহ'লে তাই একেবাৰে বলিয়াৰ দৰে হ'ব। নালাগে দে, কাষত থাকিয়েই তাই ভ্ৰম বুকিবলৈ আৰম্ভ কৰিছে। আঁতৰাই আনিলে চাগে একেবাৰে কথা কোৱাই বন্ধ কৰি পেলাব। মায়া, মায়া কোৱা। অৰুণা বজাৰ খং উঠি আছে, কাৰণটো কি? তুমি একো কোৱা নাইতো। মই কি ক'বলৈ যাম? তেনেহ'লে ৰোদালীৰ ওপৰত তাৰ খং উঠি আছে। কি কি কৰিলে ৰোদালীয়ে? দুৱাৰ মুখৰ পৰাই তাই অৰুণাভক জুমি জুমি চাই আছিলে, সেইবাবে তাৰ সহ্য নহ'ল, দিলে ভালকৈ গালি। কি? ইয়াততো ৰোদালীৰ ভুল একো নাছিল, তাইতো। তোমাৰ মোৰ চকুত এইবোৰ একো ভুল নহয় প্ৰতাপ, কিন্তু অৰুণাভৰ চকুত এইবোৰ এটা ডাঙৰ ভুল। সেইটো হয়, মিছাতে ৰদালিয়ে তাৰ গালি শুনিব লগা হ'ল। তাই চাগে মনত কম কষ্ট পাইছেনে? তাইৰ কষ্টৰ কথা তুমি বৰ চিন্তা কৰা হৈছা প্ৰতাপ। চিন্তা নকৰিম কিয়, কি কৰিলা তোমালোকে তাইৰ লগত? পৰিস্থিতিত পৰি মই এইবোৰ কৰিছিলোঁ। হস্পিটেলত সেইটো সময় তেতিয়া অকল ময়েই আছিলোঁ, আৰু তাৰ মুখেৰে ফুটা নুফুটাকৈ সি কিবা এটা ক'বলৈ বিচাৰিছিলে। সেইটো সময়তে মই নিশাক তাৰ সন্মুখত থিয় কৰাই দিছিলোঁ, আৰু তাৰ মুখৰ পৰাই দেখোন হাঁহি এটা বিৰিঙি আহিছিলে, আৰু তেতিয়াই মই নিশাক তাৰ ৱাইফ বুলি চিনাকি কৰি দিছিলোঁ। ভুল, সেইটোৱে তুমি ডাঙৰ ভুল কৰিলা। এতিয়া কেনেকৈ তুমি সেই ভুলৰ শুধৰণি কৰিবা? যিবোৰ ভুলৰ শুধৰণি নাই সেইবোৰ ভুল ভুল হৈয়ে থাকিবলৈ দিয়া প্ৰতাপ, শুধৰণিৰ প্ৰয়োজন নাই। শুন আকৌ কোৱা, ঘৰখনততো ৰোদালীৰ এতিয়া আপুনিয়ে সৰ্বস্ব, কি পাইছে ইমানকৈ শুশ্ৰূষা কৰি? চোৱা, তোমাৰ পত্নীৰ ক্ষেত্ৰতো যদি ইমানখিনি অত্যাচাৰ হ'লহেঁতেন আৰু তোমাৰ পত্নী সত্যত থাকিলেহেঁতেন, তাইৰ পক্ষতো মই থিয় দিলোঁ হয়। তোমাৰ পত্নীৰ ক্ষেত্ৰতো যদি ইমানখিনি অত্যাচাৰ হ'লহেঁতেন আৰু তোমাৰ পত্নী সত্যত থাকিলেহেঁতেন, তাইৰ পক্ষতো মই থিয় দিলোঁ হয়। ইণ্টাৰেষ্টিং হিৰো মানে, এনেকুৱা সত্যবাদী চৰিত্ৰবান এই কাৰবাৰবোৰ চিনেমাত ভাল, ৰিয়েল লাইফত নহয়। আৰু ৰিয়েল লাইফত এইবোৰ বেছিকৈ ইউজ কৰিলে অকাল মৃত্যু হয়, ভয়ংকৰ মৃত্যু। ভয় দেখুৱাইছা, এলাৰ্ট কৰিছোঁ। পিছে তুমি ইমান মুখা পিন্ধা মানুহ কেনেকৈ হ'ব পাৰিলা? গুড, মই এইবোৰ আপোনাৰ মুখৰ পৰা শুনিব বিচাৰিছিলোঁ। চালোঁ মই আপোনাৰ কিবা বেয়া গুণ আছে নেকি। বৰ্তমান মই যথেষ্ট ভাল পথত থকা মানুহ। বৰ মিছা কথা ক'ব পাৰাহে তুমি। কিহৰ বাবে তেতিয়াহ'লে দেউতাৰ আগত এই মিছা নাটকখন কৰিছিলা? উমেশ দা, বেয়া মানুহ, নিজকে সলনি কৰিব বিচাৰিছোঁ। আপুনিও বাৰে বাৰে এইবোৰ কথা মনলৈ আনি ভিতৰৰ অসুৰটোক কিয় জগাই তোলে? মই জগাই তোলাৰ কোনো প্ৰয়োজন নাই, তোমাৰ ভিতৰত থকা অসুৰটো সদায় জাগিয়েই থাকে। ঠিক আছে, মই দেউতাক ক'ম তুমি মোক মিছগাইড কৰা বুলি। তোমাৰ দেউতাৰাই
মুখাৰ আৰৰ মুখবোৰ ভালকৈয়ে জানে। অঁ ঠিক আছে বাৰু, মই ৰেডি হওঁ দিয়ক। মায়া, মই আৰ্জেণ্ট কলিকতালৈ যাব লাগে, 4:30 বজাত ফ্লাইট আছে। কিন্তু হঠাতে তুমি কলিকতালৈ যাবলৈ ওলালা যে? অফিচিয়েল মেটাৰ, কনষ্ট্ৰাকশ্যন কোম্পানী এটাৰ লগত কিবা ডিল হৈছে, তেওঁলোকে আৰ্জেণ্ট মাতিছে। হয় নেকি? কিমান দিন থাকিবা? দুদিনমান থাকিব লাগিব। অঁ তেনেহ'লে তোমাৰতো ফ্লাইট লেটেই হৈছে। অঁ লেটেই হৈছে, কি কৰিবা? আৰু লাগেজো পেক কৰিবলৈ আছে। আছে, মোক পেক কৰি দিয়াত অকণমান সহায় কৰি দিবা। আহা আহা। অ' বাইদেউ, সময়ে তোক তেজীমলাৰ মাক হ'বলৈ সুবিধা দিছে, কি কৰিবি? সুবিধা পাইছোঁ যেতিয়া ইয়াক সহজে এৰি দিমনে? তেজীমলাকতো মাকে ঢেঁকীৰে খুন্দিছিলে, আৰু মই যিমান যি কৰিবলগীয়া আছিল এই দুদিনৰ ভিতৰতে কৰিলোঁ। ভিন্দই ঘৰলৈ আহি যাতে একো বুজিব নোৱাৰে, ৰদালি ক'ত গ'ল আৰু কি হ'ল। অৰ্ণৱতৰ লগত মই কথা পাতি ল'ব লাগিব, তাৰ পাছত এই তেজীমলাৰ সাধুটো মই নতুনকৈ লিখিম। সে নেহি অবেলি রে।